guys, welcome to my YouTube channel. So আজি এটা পাৰ্সেল আমি আনবক্সিং কৰিম যেটো ফ্লিপকাৰ্টৰ পৰা আহিছে মানে অৰ্ডাৰ কৰিছিলো আপোনালোকে চাই থাকক ইয়াত ভিতৰত কি আছে কেনেকুৱা আহিছে এইটো বা পেকিং is good but এটা আমি কাটি দিব লাগিব so অৰ্ডাৰ কৰিছিলো কেইটামান ফটো ফ্ৰেম আৰু হেইটা হৈছে ইয়া বেছি ডাঙৰ ফটো ফ্ৰেম নহয় 4x6 ফটো বেগ হয় কোনবা কি 4x6 ফটো বেগ হাতটা দিছে আছে ইয়াতে আৰু এটা সাইজ আছে সেটা 5:7 5/7 ৰ আছে এইটো so guys এইকেইটাই আৰু thank you